জনাইছো। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছো কলডিলৰ ৰেচিপি, বা আমি কলফুল বুলিও ক'ব পাৰি। তেনেহলে বলক আমি পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে লৈছো এটা কলডিল, বা আমি কলফুল বুলিও ক'ব পাৰি। কলডিলটো এতিয়া আমি কটাৰীৰে কাটি ল'ম। এনেকৈ এইখিনি কাটি পেলাই দিম কটাৰীৰে, বা ইয়াতে আপোনালোকে চাকু দি কাটিলেও হ'ব। এতিয়া কলডিলৰ পৰা কলডিলৰ পাত আৰু ফুলবিলাক মই উলিয়াই ল'ম এখন এখনকৈ। আৰু এয়া চাক মই উলিয়াইছোঁ এখন এখনকৈ, আৰু উলিয়াবলৈ একেবাৰে সহজ। এইখিনি উলিয়াই লোৱা হৈ গ'ল, আৰু প্ৰথমৰবিলাক মই নিদিওঁ, সেইকাৰণে কাষতে থৈ দিছোঁ। কলডিলৰ পৰা কলডিলৰ পাত উলিয়াবলৈ একেবাৰে সহজ। এনেকৈ অলপ হাতেৰে টানি দিলে হৈ গ'ল, ওলাই আহে। এয়া চাওক আমাৰ কলডিলৰ ফুল, ফুলখিনিও ভালে, একো কলা চলা পৰা নাই। কিছুমানৰ বহুত কলা থাকে কলডিলৰ বেছিদিন হ'লে, আমাৰ একটু বেছিদিন নহয় এদিনৰ। এনেকৈ মই কলডিলৰ পাত আৰু ফুলবোৰ উলিয়াই যাম। এয়া চাওক কলডিলৰ কোমল অংশটো আমি উলিয়াই লৈছোঁ। এতিয়া কটাৰীৰে কাটি ল'ম এইখিনি। এয়া চাওক এইটোৱে হৈছে কলডিলৰ কোমল অংশ। পাত আৰু ফুলবোৰ উলিয়াই লোৱা হৈ গ'ল কলডিলৰ। এতিয়া কলফুল লৈছোঁ। এনেকৈ কলফুলখিনি অলপ বাছি ল'ম। ঠিক এইটো উলিয়াই লৈছোঁ। এনেকৈ উলিয়াই যাম। আপোনালোকে যেনেকৈ কাটে আৰু তেনেকৈ কাটিলে হৈ গ'ল। মই এনেকৈ কৰিছোঁ আৰু এইখিনি পেলাই দিছোঁ। এনেকৈ মই কলফুলখিনি বাছি যাম। ফুলখিনি বাছি লোৱা হৈ গ'ল। এতিয়া কাটিবৰ কাৰণে ৰেডি। এতিয়া আমি কাটি ল'ম। চাকুৰে কাটিব পাৰি বা কটাৰীৰে কাটিব পাৰি, মই কিন্তু কটাৰীৰে কাটিম। ফুল লৈছোঁ কলফুল। এতিয়া এনেকৈ মই কাটি যাম কটাৰীৰে। আপোনালোকৰ ইচ্ছা আৰু যেনেকৈ কাটে, মই এনেকৈ কাটি আছোঁ, আপোনালোকক দেখুৱাই আছোঁ মই। এয়া চাওক মই কাটি আছোঁ। এয়া চাওক ফুলখিনি কাটি লোৱা হৈ গ'ল। এতিয়া মই কোমল অংশটো কাটি ল'ম। এইটো কোমল অংশ, কোমল অংশটো এতিয়া মই কাটিম। এনেকৈ মই ভিতৰৰ কোমল অংশটো কাটি আছোঁ। আপোনালোকৰ যেনেকুৱাই ইচ্ছা আৰু তেনেকৈ কাটি ল'লে হৈ গ'ল। এয়া চাওক কলডিলটো কাটি লোৱা মোৰ হৈ গ'ল। এইখিনি এতিয়া মই পানীৰে ধুই ল'ম ভালকৈ দুই তিনিবাৰমান। এয়া চাওক ধুই লোৱা হৈ গ'ল। এতিয়া বনাবৰ কাৰণে ৰেডি। দুটা আলু লৈছোঁ। আলুখিনি এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ, আৰু কেৰাহীত পানী গৰম হ'বলৈ দিছোঁ। পানীখিনি অলপমান গৰম হোৱাৰ পিছত কলডিল, কাটি থোৱা কলডিলটো দি লৈছোঁ। আলু দিছোঁ, আৰু এইখিনি এতিয়া মই বইল কৰি ল'ম। হেতাৰে অলপ লাৰি দি আছোঁ। এয়া চাওক আমাৰ কলডিলটো বইল কৰি লোৱা হ'বই। আৰু এতিয়া হৈ গ'ল কলডিলটো। এতিয়া মই হেতাৰে এনেকৈ উলিয়াই ল'ম পানীৰ পৰা কলডিলটো। এয়া চাওক আমাৰ উলিয়াই লোৱা হৈ গ'ল। এতিয়া বনাবৰ কাৰণে ৰেডি। কলডিলটো বনাবৰ কাৰণে লৈছোঁ পিঁয়াজ। পিঁয়াজ মই ইয়াতে তিনিটা লৈছোঁ, এনেকৈ কাটি লৈছোঁ। আৰু লৈছোঁ নহৰু আৰু আদাৰ পেষ্ট। লৈছোঁ কেৰাহী, আৰু গৰম হৈ যোৱাৰ পিছত দিছোঁ পিঁয়াজখিনি, কাৰণ পিঁয়াজখিনি অলপ পানী থাকিব পাৰে, সেইকাৰণে আগত অলপমান ভাজি ল'ম পিঁয়াজখিনি। এনেকৈ ভাজি লোৱা হৈ গ'ল। এতিয়া দিছোঁ মই তেল। তেল দি পেলাই এতিয়া মই হেতাৰে লাৰি আছোঁ, আৰু এনেকৈ অলপ সময় মই ভাজি যাম পিঁয়াজখিনি। এতিয়া দিছোঁ নহৰু আদাৰ পেষ্টখিনি, আৰু এনেকৈ অলপ সময় মই ভাজি যাম নহৰু আদা পিঁয়াজখিনিৰ লগত। এতিয়া মই ইয়াতে কাটি থোৱা কলডিলটো মই দি লৈছোঁ, আৰু হেতালে এনেকৈ মই লাৰি আছোঁ কলডিলটো। ইয়াতে সোৱাদ অনুসৰি নিমখ দিছোঁ, আৰু নিমখ মই এচামুচ দিছোঁ।
আৰু হালধি হালধি এসমুজ দিছো এতিয়া এখিনি ভালদৰে মই মিহলাই লম এসম মিহলাই লোৱা হৈ গল কলডিলটো এনে কই অলপ সময় মই থাকি দিছো ইয়াতে আধা চামচ মই জলকীয়াৰ গুড়ি দিছো এসমুজ দিছো ধনিয়া গুড়ি এসমুজ জিৰাৰ গুড়ি দিছো এতিয়া মই এনেকৈ হেতাৰে লাৰি আছো আৰু এনেকৈ মই অলপ সময় লাৰি থাকিম কলডিলটো মিহলাই লোৱা হৈ গৈছে এতিয়া দিছোঁ ইয়াতে মই পানী পানী আপোনালোকৰ ইচ্ছা আৰু যিমান পানী দিয়ে আৰু মই অলপমান দিছোঁ বেছিও দিয়া নাই পানী দিয়াৰ পিছত এনেকৈ আকৌ মই লাৰি আছোঁ হেতাৰে ইয়াৰ চাওক আমাৰ উতল আহিলে কলডিল চব্জিটো আৰু এইখিনি গৰম মছলা লৈছোঁ কলডিলত দিবৰ কাৰণে আৰু এতিয়া মই গৰম মছলাখিনি কলডিলত দি লৈছোঁ কাৰণ আমাৰ কলডিলটো হ'বই আৰু আৰু মই হেতাৰে লাৰি আছোঁ গৰম মছলা দিয়াৰ পিছত কলডিলটো আমাৰ হ'বই আৰু আৰু অলপমান পানী ৰাখিম কলডিলটো খাবৰ কাৰণে আকৌ আৰু মই কলডিলটো নুশুকাওঁ মানে একদম বেছি আঞ্জাটো অলপ পানী পানী ৰাখিম আৰু খাবৰ কাৰণে এয়া চাওক আমাৰ কলডিল আঞ্জাটো হৈয়ে গ'ল দেখিছে নহয় আমি ঘৰতে কলডিলৰ আঞ্জাটো কিমান সুন্দৰকৈ ঘৰতে বনাই খাব পাৰি আৰু বনাবলৈ একেবাৰে সহজ গতিকে আপোনালোকে এবাৰ বনাই নিশ্চয় খাব বিৰাটে ভাল লাগে আৰু মোৰ এই ৰেচিপিটো যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব ল'ব আৰু মোৰ আহিব লগা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব আৰু শেষলৈকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।